আপুনি চাইছে গুড মর্নিং 18 পুনৰ কৰোনা ভাইৰাছে আতংকৰ সৃষ্টি কৰিছে ভাৰতত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ তথ্য অনুসৰি ভাৰতত বৰ্তমানলৈ কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা 1828 জনলৈ বৃদ্ধি পাইছে শনিবাৰৰ 1701 জনৰ আক্ৰান্তৰ বিপৰীতে দেওবাৰে 1828 জনলৈ বৃদ্ধি পালে কৰোনা আক্ৰান্তৰ সংখ্যা বিশেষকৈ কেৰেলাত কোভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে বহু লোক ইতিমধ্যে কৰোনাৰ নতুন প্ৰকৰণ JN1 A প্ৰকৰণক লৈ সতৰ্কবাণী জাৰি কৰিছে বিশ্ব স্বাস্থ্য সংস্থায়ো বিশেষকৈ কেৰেলাত 1636 জন আক্ৰান্ত হোৱাৰ বিপৰীতে এজন কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে যোৱা 24 ঘণ্টাত 111 জন আক্ৰান্ত হৈছে কেৰেলাত উদ্বেগজনকভাৱে কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি হোৱাত সমগ্ৰ ৰাজ্যখনত স্বাস্থ্য বিভাগে সতৰ্কতা জাৰি কৰিছে কেৱল এয়াই নহয় কৰ্ণাটক আৰু তামিলনাডুৰ দৰে সুবুৰিয়া ৰাজ্যত স্বাস্থ্য বিভাগে চিকিৎসালয়সমূহক সাজু হৈ থকাৰো নিৰ্দেশ দিছে আনহাতে কেৰেলাত চিকিৎসালয়সমূহত মক ড্ৰিলৰো আয়োজন কৰা হৈছে কেৰেলাৰ বিভিন্ন প্ৰৱেশ পইণ্টত নিৰীক্ষণ কৰা হৈছে লগতে চৰকাৰী আৰু বেচৰকাৰী চিকিৎসালয়ত কঠোৰ নিৰীক্ষণৰ বাবে অনুৰোধ জনাইছে স্বাস্থ্য বিষয়াসকলে অৱশ্যে কৰোনাৰ এই আক্ৰান্তক লৈ আতংক হোৱাৰ প্ৰয়োজন নাই বুলিও জানিবলৈ দিছে স্বাস্থ্য মন্ত্ৰণালয়ে পুনৰ বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ বিগত 24 ঘণ্টাৰ আপডেট আছে বিগত 24 ঘণ্টাত 260 জন নতুনকৈ আক্ৰান্ত হৈছে কৰ্ণাটকত 60 উদ্ধাৰ লোকৰ বাবে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে ৰাজ্য চৰকাৰসমূহলৈ কেন্দ্ৰীয় চৰকাৰৰ সতৰ্কবাণী কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ পৰামৰ্শ ৰাজ্যত জিলাভিত্তিক পৰ্যবেক্ষণ প্ৰতিবেদনৰ পৰামৰ্শ আক্ৰান্ত লোকৰ RT-PCR পৰীক্ষাৰ পৰামৰ্শ পজিটিভ লোকৰ নমুনাৰ জিনম ছিকুৱেন্সিঙৰ পৰামৰ্শ 20 ডিচেম্বৰত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ পৰ্যালোচনা বৈঠক ইনফ্লুৱেঞ্জা সদৃশ ৰোগ হলে চিকিৎসকৰ পৰামৰ্শ লওক শ্বাস প্ৰশ্বাসজনিত সমস্যা পালে চিকিৎসকৰ পৰামৰ্শ ল'বলৈ এই মুহূৰ্তত স্বাস্থ্য বিভাগে আহ্বান জনাইছে